শিল্পীসকলৰ জৰিয়তে বিহু প্ৰদৰ্শন কৰি বিহুৰ পৰা যিকেইটি মাননি আমি সংগ্ৰহ কৰিছিলোঁ সেই মাননিৰেই আমি এটি বুক শ্বেল্ফ লৈ আৰু মোৰ ঘৰতে থকা কিতাপখিনিৰে আমি পুথিভঁৰাল আৰম্ভ কৰিলোঁ আৰু সেই পুথিভঁৰালৰ আমি সমগ্ৰ জাজিমুখ অঞ্চলৰ শিশুসকলক আমন্ত্ৰণ আজি সেইজন গণকণ্ঠ বিশ্ববৰেণ্য গণশিল্পী ভূপেন হাজৰিকাদেৱৰ জন্মদিন আমি উদযাপন কৰিব বিচাৰিছোঁ। এই গণকণ্ঠ দিৱসৰ তাৎপৰ্য আৰু উদ্দেশ্য ব্যাখ্যা কৰিবৰ বাবে আজিৰ সভাত উপস্থিত যুক্তি বিকাশ সমিতি অসমৰ অন্যতম উদ্যোক্তা এজন চিন্তাশীল বুদ্ধিজীৱী লেখক আমাৰ মাজত উপস্থিত আছে ডক্টৰ কৌশিক দাস। তেখেতক আজিৰ এই গণকণ্ঠ ভূপেন হাজৰিকাদেৱৰ এই উদযাপন জন্মদিনৰ উদযাপন বিষয়টোৰ উদ্দেশ্য ব্যাখ্যা কৰি তাৎপৰ্য ব্যাখ্যা কৰিবৰ কাৰণে তেখেতক মই মঞ্চলৈ আদৰণি জনাইছোঁ। তাৰ উত্তৰ কি? কিছুমান মানুহ অতি ধনী চহকী আৰু কিছুমান মানুহ অতি দুখীয়া। এসাঁজ ভাত খাবলৈ পালে হয়তো পিছবেলা খাব নাপায় বা অৰ্ধ পেটিকে থাকে, আৰু কিছুমানে হয়তো ক'ৰবাত খায় ইমান বেছি হৈ যায় সেই খোৱা বস্তু পেলাই দিয়ে। এইটোক আমি কি কওঁ? এটা খুব টান শব্দ অসমীয়াত আছে, সেইটোক কয় বৈষম্য। তাৰমানে ইজনে সিজনৰ লগত যিটো আমাৰ এটা পাৰ্থক্য আছে, এতিয়া এই পাৰ্থক্যটো জানো এজন ভাল মানুহে বিচাৰিব। পৃথিৱীৰ সকলো মানুহ সমান, সকলো মানুহ সমান হোৱা উচিত, কিন্তু কিহবাৰ কাৰণে এই সমান হোৱাত কোনোবাই বাধা দিয়ে। এই কথাবিলাক আহি আহি ভূপেন হাজৰিকাৰ গীতৰ মাজত সোমাই পৰি তোমালোকক জনাবলৈ পাই মই খুব ভাল পাইছোঁ। এই এনেকুৱা ধৰণৰ এটা গীত আজি তোমালোকৰ ইয়াত দেখুওৱা হ'ব, ভূপেন হাজৰিকাই গোৱা, আৰু সেই গীতৰ ওপৰত আলোচনা হ'ব। কিছুমানে খাবলৈ পায় কিছুমানে নাপায়, কিয়? তেতিয়া ক'লে যে বৰ বৰ মানুহে ডাঙৰ ডাঙৰ ধনী মানুহ, সিহঁতৰ ভঁৰালৰ পৰা মই কাঢ়ি আনি ফল দিম, দৰৱ যাচি দিম, গাখীৰ গুৰ দিম। তাৰপাছত এনেকুৱা এটা লাইন লিখিলে, ভোকত শুকাব মন্ত্ৰী ৰজা আৰু যত আছে চোৰ মহাৰজা। তোমালোকে ভাবি চোৱা কি লিখিলে, ভোকত শুকাব মন্ত্ৰী ৰজা আৰু যত আছে চোৰ মহাৰজা। আপোনালোকে সবেইটো শুনি আছে পৃথিৱীৰ সৃষ্টি কেনেকৈ হৈছিল, বিভিন্নজনে আপোনালোকৰ সন্মুখত কৈছে, আৰু এতিয়াতো সাংঘাতিক ধৰণে প্ৰচাৰ চলাই মানুহৰ জন্ম কেনেকৈ হয়, পৃথিৱীৰ জন্ম কেনেকৈ হয়। ভূপেন হাজৰিকাই সেইকাৰণে কৈছে, পৃথিৱীৰ হেনো সৃষ্টি হৈছিল এদিন সূৰ্যৰ তপ্ত অংশ উফৰি পৰি, আৰু এদিন এই পৃথিৱীৰ বুকুতেই লক্ষ লক্ষ তৰু তৃণ উপচি পৰিছিল। তুমি গান গোৱা, ৰংগিনী বা কোনে গৌৰীপুৰীয়া গাভৰু দেখিলো গুপুতে গুপুতে প্ৰচণ্ড ধুমুহাই প্ৰশ্ন কৰিলে, মোৰ গান হওক কি হ'ব বিকুত
যিবিলাকৰ কাৰণে আমাৰ এই অৱস্থাটো হৈছে, যিবিলাকে কাৰোবাক বঞ্চিত কৰি নিজে ধনী হৈছে,
সেই চোৰ মহাৰজাৰ তেতিয়া ভোকত শুকাব।